বাৰিষাৰ দ্বিতীয়টো বানে তছনছ কৰিছে চিৰাং জিলাৰ বিজনী মহকুমাৰ বিভিন্ন অঞ্চল। আই নদীৰ বাঢ়নী পানীয়ে ক্ষতিগ্ৰস্ত কৰা অঞ্চলসমূহৰ ৰাইজৰ কাষত আজি থিয় দিছেহি বিজনী মহকুমাৰ আক্ৰাচু। আজি বিজনী মহকুমা আক্ৰাচু আৰু প্ৰশাসনৰ সহযোগত আশ্ৰয় শিবিৰত থকা প্ৰায় 150টা পৰিয়ালক চাউল দালিকে আদি কৰি বিভিন্ন অত্যাৱশ্যকীয় সামগ্ৰী যোগান ধৰে। লগতে বন্যাৰ্থক সহায়ৰ হাত আগবঢ়াবলৈ চৰকাৰক অনুৰোধ জনায়। 11 তারিখের পর আমার এই গেরুকাবড়ি এমপি স্কুলের গেরুকাবড়ি হাই স্কুলত আমি এটা শিবির মানে আমার বিভিন্ন প্রশাসন আর প্রশাসন সহযোগত আমি আমি স্থাপন করেছিল আর সম্পূর্ণ দায়িত্ব আমাক ইয়াতে নিরীক্ষণ করবলে আমাকে দায়িত্ব করেছিল আর ইয়াতে আমার জারাগুড়ি জামদহা নদিয়াপাড়ার বিভিন্ন মানে অঞ্চলের আমার মানুষ আমার এই শিবিরত আসিল আর গতি আজি তেওঁলোকে যেটো ফুৰ্মুৱা হবলৈ ওলাইছে তেওঁলোকক আমি দিছোঁ হ'লেও চাউল দালি মানে মানে কি চেনি চাপা মানে আলু পিঁয়াজ এনেকৈ দি তেওঁলোকক আমি আজি দিনটো যাতে চলিব পাৰে তাৰ কাৰণে আমি এটা অলপ হ'লেও কিনছিল আমি পূৰা এটা কৰিছোঁ আৰু এই বিশেষ এই ক্ষেত্ৰত আমাৰ বিজনী প্ৰশাসন বিজনী আমাৰ চাৰ্কেল বাইদেউ লগতে মণ্ডলসকলৰ লগতে আমাৰ চন্দ্ৰমোহন ডাঙৰীয়া মাননীয় মন্ত্ৰী ডাঙৰীয়া আৰু বিধায়ক প্ৰাক্তন বিধায়ক ভূপেন ৰায় আমাক বহুতখিনি আমাক সহায় সহযোগিতা আগবঢ়াইছে আৰু এনেস্থলত আমি বিজনী মহকুমা আক্ৰাচু আৰু আমাৰ দক্ষিণ বিজয় আক্ৰাচুৰ তৰফৰ পৰা এটাই কথা আমি অনুৰোধ জনাম যাতে তেওঁলোকে আমাৰ ৰেচন পাতি দি থাকিলে নহ'ব তেওঁলোকৰ যিটো মানে মেইন কাৰণটো হ'ল যে আমাৰ মথাউৰিটো নিৰ্মাণ কৰিব লাগে আৰু অতিৰিক্তে যেতিয়া এই বাৰিষাৰ মানে বাৰিষাৰ ছিজনটো তেতিয়াই পানী কমে তাতে আমাৰ চৰকাৰক এটা মানে দাবী উত্থাপন কৰিছোঁ যাতে তেওঁ অতি সোনকালে তেওঁলোকে এই মথাউৰিটো নিৰ্মাণ কৰাৰ ব্যৱস্থা কৰে। কিমান পৰিয়াল আছে ইয়াত? ইয়াত আজিৰ তাৰিখত আমাৰ ইয়াতে 36টামান পৰিয়াল ইয়াত আছে আৰু তাৰ আগতে আমাৰ ইয়াতে মানে নদীয়াপাৰা জামদহা অঞ্চলৰ মোটামুটি আমাৰ 150মান পৰিয়াল ইয়াতে উপস্থিত আছিল। দেখিবলৈ পোৱা গৈছে যে বানপানীয়ে বহু ঘৰ দুৱাৰ ভাঙিছে, এই সন্দৰ্ভত চৰকাৰে কি কৰিব? হয়, আমি নিশ্চিতভাৱে আমি ছাত্ৰসংগঠন হিচাপে আমি চৰকাৰৰ ওচৰত দাবী জনাম যাতে তেওঁলোকে যিসকল মানুহৰ ক্ষতিগ্ৰস্ত হৈছে তেওঁলোকক অতি সোনকালে ক্ষতিপূৰণ আৰু তেওঁলোকে যাতে থকাৰ ব্যৱস্থাখিনি কৰি দিব লাগে আৰু তাৰ উপৰি আমাৰ এই বান্ধটোতে আমাৰ পবিত্ৰ ৰায় নামৰ এজন ব্যক্তি তেওঁৰ মৃত্যুবৰণ কৰিবলগা হৈছিল, তেওঁৰ যাতে পৰিয়ালক এটা ক্ষতিপূৰণ প্ৰদান কৰে তাৰ ওপৰতো আমি চৰকাৰৰ